আজি মাংস বনালোঁ আৰু মাংসখন একদম মানে বেলেগ আৰু ইউনিক টাইপত বনাইছোঁ যেনে যেনেকৈ বনায় তেনেধৰণে নাই বনোৱা আৰু দেখিবলৈ মানে খাওঁ খাওঁ লাগি গৈছে আৰু বহুত বেছি টেষ্টি হৈ গৈছে গতিকে মাংসখনো মই কেনেধৰণে বনালোঁ তাৰে সৰু সেই ৰেচিপি ভিডিঅ' এটা দি দিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব আৰু যিসকলে ফেচবুকত চাই আছে তেওঁলোকে পেজটো ফ'ল' কৰি যাব কাৰণ আগলৈও এনেধৰণৰ ধুনীয়া ধুনীয়া ৰেচিপি ভিডিঅ' লগতে সকলো ধৰণৰ ভিডিঅ' আপোনালোকে মোৰ চেনেলটোত বা মোৰ পেজটোত পাই থাকিব গতিকে এতিয়া বলক ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ মাংসখিনি ৰেডি কৰাৰ কাৰণে এয়া প্ৰথমতে মই নিমখ দি লৈছোঁ আৰু নিমখখিনি ধুনীয়াকৈ গোটেই ব্ৰইলাৰখিনিত এয়া ব্ৰইলাৰ মাংস ব্ৰইলাৰখিনি ধুনীয়াকৈ ঘঁহি লৈছোঁ আৰু এইটো প্ৰচেছ আচলতে মই এইটো কাৰণেই কৰোঁ যেনেকৈ মাছ ধুলে মানে মাছত নিমখ দিলে বীজাণুবোৰ গুচি যায় ঠিক তেনে তেনেকুৱাকৈ ব্ৰইলাৰ মাংসত তেনেকুৱাকৈ দি দিলে মই কেতিয়াবা গৰম পানীও দি কিনে নিমখ অকণমান গৰম পানী দিওঁ আৰু অকণমান নিমখ দি কিনে এনেকৈ অলপ সময় কাৰণে এনেকৈ মঠি পেলাই ৰাখি থৈ দিওঁ যাতে তাৰ মানে বীজাণুবোৰো ধুনীয়াকৈ কাট খাই যায় আৰু আপোনালোকে জানেই যে ব্ৰইলাৰবোৰত কিমান ধৰণৰ বীজাণু থাকে কিন্তু তাৰ মাজতো আমি এইবোৰ খাবলৈ মানে নেৰোঁ এতিয়া মই আলু আলু দিম আলু খালে এইটো অপচনেল হয় খালে দিব নাখালে নিদিব আলু পিছে আমি নাখাওঁ কিন্তু ছোৱালী আছে সৰুতো তাই মানে মাংসৰ আলু বহুত বেছি ভাল পায় সেইকাৰণে সৰু ছাইজৰে দুটা আলু লৈ লৈছোঁ আৰু দুটা আলু এটা অকণমান ডাঙৰ এটা সৰু এতিয়া মাংস চাংসখিনি ধুনীয়াকৈ ধুই লৈছোঁ ধুই লৈ এয়া কেৰাহীটো মই ধুনীয়াকৈ পাতি দিছোঁ কেৰাহীটো গৰম হোৱাৰ লগে লগে ইয়াতে দি দিছোঁ তেল আৰু তেলখিনি আচলতে মোৰ অকণমান মানে আগতে ইউজ কৰা আছিল ইউজ কৰা মানে এয়া মই কিবা এটা ভাজিছিলোঁ তাৰে আৰু তেল এইখিনি সেইকাৰণে ইয়াতে ক'লা ক'লা মানে সিমান বেয়া হোৱা নাই আৰু একেই মই কাৰণে কিবা এটা ভাজি লৈছিলোঁ সেইটো কাৰণে আৰু অলপ ভাজিছিলোঁ তাৰ কাৰণে ক'লা ক'লা কিবা এটা দুটা কৰিছে আপোনালোকে ভাবিব পাৰে যে তেলখিনি লেতেৰা আছে বা কিবা আছে নহয় দিছে ইয়াৰ পাপৰ ভাজি তেল ভালাখিনিও ৰৈ গৈছিল মই বোলো ৱেষ্ট কৰাতকৈ এই মাংসখিনিতে ঢালি দিলোঁ আৰু ইয়াত তেলখিনি ঢালি দিয়াৰ পিছত গৰম হ'বলৈ দিছোঁ আৰু যিমানেই মানে তেল গৰম হয় সিমানেই আৰু খাদ্যত টেষ্টবোৰ মানে বাঢ়ে বুলি আৰু শুনিছোঁ আৰু আগতে সেইকাৰণে আৰু যিটো প্ৰচেছ হয় তেনেকৈ কৰি আছোঁ এতিয়া মই আলুখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম আলুখিনি অকণমান মানে ৰঙা ৰঙা টাইপৰ হোৱালৈ আলুখিনি ফ্ৰাই কৰি ল'ম আৰু বেছি সময় নালাগে অৱশ্যে আলুখিনি ৰঙা হোৱাৰ কাৰণে প্ৰায় তিনি মিনিটমানৰ ভিতৰতে আলুখিনি ধুনীয়াকৈ ৰঙা ৰঙা এটা মানে কালাৰ এটা উঠি যায় এয়া দেখিছে ইমান ধুনীয়াকৈ কালাৰ এটা উঠি যায় এতিয়া আলুখিনি মই ধুনীয়াকৈ ওলাই লৈছোঁ আৰু ওলাই লৈ নেক্সট প্ৰচেছটো দেখাই আছোঁ এইখিনি তেলতে এতিয়া মই দিম মাংসখিনি মাংসখিনি আচলতে ধুনীয়াকৈ ধুই লৈ আছে মাংসখিনি ধুই লৈ ইয়াতে দি দিছোঁ এয়া চাওক মই মাংসখিনি দি দিলোঁ মাংসখিনিও অলপ সময় ভাজি ল'ম আৰু এই পিচটো যে ইমান ডাঙৰ পিচটো মানে লেগ পিচটো বেটিক লেগ পিচ লাগে গতিকে লেগ পিচ এটা আনিছে ইমান ডাঙৰ মানে মই ভাবিলোঁ এইটো সিজিবলৈতো বহুত টাইম লাগিব সেইকাৰণে মাংস মানে লেগ পিচটো দুপিচ কৰি দিলোঁ আৰু এয়া হৈছে মাংসখিনি এইখিনিও মই অকণমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম ইয়াতে দেখি দেখিব পাইছে মই ইয়াতে কোনো ধৰণৰ এতিয়ালৈ পিঁয়াজ বা মচলা একো ইউজ কৰা নাই কৰিম লাহে লাহে কিন্তু আপোনালোকে ভিডিঅ'টো চাই থাকিলেহে গম পাব মই কেনেধৰণৰ মানে মাংসটো ইউনিককৈ বনাম বুলি কৈছোঁৱেই আৰু এতিয়া আপোনালোকক গতিকে বনোৱাৰ প্ৰচেছটোতো ইউনিকেই হ'ব ন সেইটো কাৰণে এয়া পিঁয়াজ বা মছলা এতিয়ালৈ মই নাই দিয়া আৰু এইখিনি অকণমান সময় ইয়াতে মই এতিয়া মই ইয়াতে দিলোঁ জলকীয়া তিনিটা কাৰণ মই আদা নহৰু পেষ্টত মানে আদা নহৰু পেষ্টো মই উৰালত খুন্দিছোঁ মিক্সিত নাই খুন্দা এয়া আপোনালোকে আপোনালোকৰ জ্বলা কিমান খায় সেই অনুপাতে জ্বলা জ্বলা দি দিব পাৰে আৰু আদা নহৰু জলকীয়া আদা নহৰুখিনি মই উৰালত খুন্দি লৈছোঁ আৰু এইখিনিও দি দিলোঁ এতিয়া বাকী মছলাবোৰ দি দিম এয়া হৈছে গৰম মছলা মিট মছলা ৰেড চিলি হালধি গুড়ি জিৰা গুড়ি নিমখ গোটেইখিনি দি অলপ সময়ৰ কাৰণে লাৰি দিম আৰু এইপিনে ঢাকনিখন লগাই থৈছিলোঁ মই ঢাকনিখন লগাই থ'লে পানীটো বা তেলবিলাক এনেকৈ ছাইডত ওলাই আহে এতিয়া এয়া দিছোঁ টমেট' কেটছত কাৰণ মোৰ ঘৰত বিলাহী নাছিলে আপোনালোকৰ যদি বিলাহী থাকে বিলাহী এটা কাটি দিব পাৰে নাছিলে কাৰণে মই কেটছ দি দিলোঁ আৰু এয়া চাওক লাহে লাহে ধুনীয়া কালাৰ আহিবলৈ ধৰিছে আৰু এতিয়া শেষত পানী দিবৰ কাৰণে ৰেডি হৈ গৈছে আৰু পানী একেবাৰে গোটেই ঢালি নিদিব অলপ অলপকৈ মই ঢালি দিম তেতিয়া টেষ্টটো অলপ অলপকৈ যদি মানে ঢালি দিয়া হয় নহয় পানীটো তেতিয়া মানে টেষ্টটো বহুত ভাল আহে আৰু আৰু পানী ঢালি দি ধুনীয়াকৈ ঢাকনখন দি মাৰি থ'লে হ'ল এইফালে পানী ঢালি দিলোঁ মই পানী ঢালি দি ঢাকনিখন দি থাকিছিলোঁ আৰু সেয়া আৰু আপোনালোকে যিমানখিনি পানী মানে দৰকাৰ হয় সিমানখিনি পানী দিব মই বৰ বেছি ৰখা নাই পানী কাৰণ মই পানী থকা ব্ৰইলাৰ মাংস মানে খাবলৈ ভাল নাপাওঁ আৰু এয়া মোৰ মাংসখন ৰেডি হৈ গ'ল আৰু এইফালে ভাতৰ সাজখনো ধুনীয়াকৈ ৰেডি কৰি আছোঁ এয়া হৈছে ভাত ভাতৰ লগত ভাতকেৰেলা আৰু আলু ভাজি আছিলে তাৰপিছত দালি আছিলে দালি লগত কৰ্দৈটেঙা আৰু আছিলে বৰা গতিকে আজি থালিখন মই এনেধৰণে বনালোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব তো আজিলৈকে বাই খাই কোৱাচোন কেনেকৈ হৈছে আজি বেলেগকৈ চিকেন বনাইছোঁ bell leg style ạ. Cái này có